নমস্কাৰ ডক্টৰ ৰেইনিজ হেলদি ৱেলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই যিবিধ বন শাকৰ ঔষধি গুণাগুণ আপোনালোকক জনাম সেইবিধ বন শাকৰ নাম হৈছে চেংমৰা শাক। আপোনালোকে এইবিধ শাকক চেংমৰা নামেৰে জানে নে অন্য নামেৰে জানে মোক প্লিজ কমেন্ট কৰি জনাবচোন, কাৰণ অসমৰ বিভিন্ন ঠাইত এইবিধ বন শাকৰ নাম হয়তো অলপমান বেলেগ বেলেগ হ'ব পাৰে। আমি সঁচাকৈ ভাগ্যৱান যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ খাদ্যাভ্যাস সঁচাকৈ স্বাস্থ্যসন্মত। আমি যিবোৰ বন শাক সদায় খাই থাকোঁ সেইবিলাকৰ ঔষধি গুণাগুণ বহুত আছে আৰু এইবিলাকে আমাক স্বাস্থ্যৱান কৰি ৰখাৰ লগতে বিভিন্ন ৰোগৰ পৰাও বচাই ৰাখে। আমি যেতিয়া বহাগ বিহুৰ সময়ত 100 এবিধ বন শাকৰ আঞ্জা খাওঁ, সেই 100 এবিধ বন শাকৰ আঞ্জাখনত কিন্তু আগতে চেংমৰা শাকো দিয়া হৈছিলে। আৰু চেংমৰা শাকৰ লগত গুটি আলুৰ ভাজিখন বা চেংমৰা শাকৰ যিখন খাৰৰ ব্যঞ্জন বা জালুকীয়া ব্যঞ্জন সেইখন খোৱাজনে নিশ্চয় জানে ইয়াৰ জুতি কিমান ধুনীয়া হয়। এই চেংমৰা শাক দেখাত কেনেকুৱা হয় আৰু ইয়াৰ কি কি ঔষধি গুণ আছে আজিৰ ভিডিঅ'টো মই আপোনালোকক সেইখিনি জনাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে প্ৰথম পৰা শেষলৈকে ভিডিঅ'টো ভালকৈ চাই থাকিব যাতে গোটেইখিনি কথা ভালকৈ বুজি পায়। এতিয়া ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ আহক। চেংমৰা শাকৰ বৈজ্ঞানিক নাম হৈছে লেচিয়া স্পাইনোচা আৰু ইংৰাজীত ইয়াক স্পাইনি এৰাম বুলি কোৱা হয়। প্ৰথমতে জানো আহক চেংমৰা শাক ক'ত হয় আৰু চেংমৰা শাক দেখাত কেনেকুৱা হয়। সাধাৰণতে পিটনি বা নদীৰ দাঁতিকাষৰীয়া অঞ্চলৰ সেমেকা ঠাইবিলাকত চেংমৰা শাক বেছিকৈ হয় আৰু এই দেখাত কচু গছৰ দৰে হয়। গা গছ মঙহাল আৰু গাত কিছুমান ক'লা ৰঙৰ শুং লাগি থাকে। পাতৰ শ্বেপটো হৈছে ত্ৰিভুজাকৃতিৰ। সাধাৰণতে অসম তথা উত্তৰ পূৰ্বাঞ্চলত চেংমৰা শাক বেছিকৈ খোৱা হয় যদিও দক্ষিণ পূব এছিয়াৰ কিছুমান দেশতো চেংমৰা শাকৰ ব্যঞ্জন প্ৰচলিত। তেওঁলোকে চেংমৰা শাক বিভিন্ন ঔষধি ব্যঞ্জন হিচাপে খায়। আৰু এই চেংমৰা শাকৰ কি কি আচৰিত গুণ আছে এতিয়া অলপমান জানি লওঁ আহক। প্ৰচুৰ পৰিমাণে আঁহ বা ডায়েটাৰী ফাইবাৰ থকাৰ বাবে পাচন ক্ৰিয়া সুকলমে হোৱাত চেংমৰা শাকে সহায় কৰে। যিসকলৰ কনষ্টিপেশ্যনৰ সমস্যা আছে, পাইলছৰ সমস্যা আছে, তেওঁলোকে চেংমৰা শাক খালে নিশ্চয় উপকৃত হ'ব। আৰু এণ্টিঅক্সিডেণ্ট আৰু ফাইবাৰ থকাৰ বাবে মেদবহুলতাৰ সমস্যাটো চেংমৰা শাক বহুত উপকাৰী। যিসকলে ওজন নিয়ন্ত্ৰণ কৰিব বিচাৰিছে তেওঁলোকে মাজে সময়ে চেংমৰা শাকৰ ব্যঞ্জন খালে নিশ্চয় উপকৃত হ'ব। সোৱাদত তিতা হোৱাৰ বাবে ই ৰক্তশোধক বা ব্লাড পিউৰিফায়াৰ হিচাপেও কাম কৰে। তদুপৰি কৃমিৰ সমস্যাটো চেংমৰা শাক বহুত উপকাৰী। আৰু আপোনালোকে সকলোৱে জানে যে আমাৰ শৰীৰত হৈ থকা ৰাসায়নিক ক্ৰিয়াবিলাকত কিছুমান অলাগতিয়াল বৰ্জিত পদাৰ্থ বা টক্সিনছৰ উৎপাদন হয় আৰু সেই টক্সিনছবোৰ আমাৰ শৰীৰৰ বাবে অতি অপকাৰী। সেই টক্সিনছবোৰ আমাৰ শৰীৰৰ পৰা ভালকৈ ওলাই গ'লেহে আমি সুস্বাস্থ্যৰ অধিকাৰী হ'ব পাৰোঁ। আৰু চেংমৰা শাকত থকা ফাইবাৰে এই টক্সিনছবোৰ ওলাই যোৱাত সহায় কৰে। গতিকে চেংমৰা শাকে আমাৰ শৰীৰটো শোধনো কৰে। বৰ্তমান সময়ৰ তিনিটা লাইফষ্টাইল ডিজিজ হৈছে উচ্চ ৰক্তচাপ, কলেষ্ট্ৰলৰ সমস্যা আৰু ডায়েবেটিছ। এই তিনিটা সমস্যাৰ বাবে কিন্তু চেংমৰা শাক হৈছে উত্তম পথ্য। যিসকলৰ এইকেইটা সমস্যা আছে তেওঁলোকে মাজে সময়ে চেংমৰা শাক খালে নিশ্চয় উপকৃত হ'ব। তদুপৰি ডায়েবেটিছ ৰোগীৰ কিছুমান হ'ব পৰা কমপ্লিকেশ্যনৰ পৰাও চেংমৰা শাকে বচাই ৰাখে। গতিকে আমি যদি মাজে সময়ে চেংমৰা শাক খাই থাকোঁ তেন্তে আমি সম্ভাৱ্য বহুতো ৰোগৰ পৰা হাত সাৰি থাকিব পাৰোঁ। এণ্টিঅক্সিডেণ্ট আৰু ফাইবাৰ থকাৰ বাবে লিভাৰৰ সুস্বাস্থ্য অটুট ৰখাত বা লিভাৰৰ বিভিন্ন ৰোগতো চেংমৰা শাক হৈছে উত্তম পথ্য। ই লিভাৰ এনজাইমছবিলাকক সক্ৰিয় কৰি পাচন ক্ৰিয়া সুকলমে হোৱাটো সহায় কৰে। যিসকলৰ ফেটি লিভাৰৰ সমস্যা আছে তেওঁলোকে মাজে সময়ে চেংমৰা শাক খালে নিশ্চয় উপকৃত হ'ব। পুৰুষ আৰু মহিলা উভয়ৰে সুস্বাস্থ্যৰ বাবে চেংমৰা শাক বহুত উপকাৰী। বিশেষকৈ মহিলা আৰু পুৰুষৰ প্ৰজনন তন্ত্ৰ সম্বন্ধীয় কিছুমান ৰোগত চেংমৰা শাকে মহৌষধৰ নিচিনা কাম কৰে। মাগুৰ, শিঙি আদি মাছৰ লগত চেংমৰা শাকৰ যিখন জালুকীয়া ঔষধি ব্যঞ্জন বনোৱা হয় সেই ব্যঞ্জনখন গাঁওসমূহত এতিয়াও প্ৰচলিত। আৰু প্ৰসূতি বা দুগ্ধৱতী মহিলাসকলক প্ৰায়ে এনেকুৱা ঔষধি ব্যঞ্জন খাবলৈ দিয়া হয়। এনেকুৱা ব্যঞ্জনে তেওঁলোকৰ বহুতো সমস্যা উপশম কৰে, লগতে তেওঁলোকৰ স্বাস্থ্য অটুট ৰখাটো সহায় কৰে। টনচিলাইটিছ, ফেৰিনজাইটিছ, গাঁঠিৰ বিষ বা আৰ্থ্ৰাইটিছ বা অন্য স্নায়ুজনিত সমস্যাটো চেংমৰা শাক অতি উপকাৰী। ইয়াৰ উপৰিও ইয়াত এণ্টিঅক্সিডেণ্ট আছে আৰু ফাইবাৰ থকাৰ বাবে আমাৰ ছাল চুলিৰ সৌন্দৰ্য বৰ্ধন কৰাটো এইবিধ শাকে সহায় কৰে। গতিকে আমি যদি নিজৰ স্কিনখন বা চুলিখিনি ধুনীয়া কৰি ৰাখিব বিচাৰোঁ তেন্তে মাজে সময়ে আমি চেংমৰাৰ দৰে ঔষধি শাক নিশ্চয় খোৱা উচিত।
কিডনিৰ সুস্বাস্থ্য অটুট ৰখাত, কিডনিৰ কাৰ্যক্ষমতা বৃদ্ধি কৰাত আৰু কিডনিটোক পৰিষ্কাৰ কৰাটো চেংমৰা শাকে সহায় কৰে। ই পেচাব পৰিষ্কাৰ কৰে আৰু কিডনি ষ্টোন, ইউৰিক এচিডৰ সমস্যা বা অন্য কিছুমান কিডনি ৰোগত ই মহৌষধৰ নিচিনা কাম কৰে। গতিকে এইবিলাক কথাৰ পৰা আমি এটাই বুজিব পাৰোঁ যে চেংমৰা শাকৰ বহুতো ঔষধি গুণ আছে আৰু ই আমাৰ সমগ্ৰ ছিষ্টেমবিলাক ক্লিন কৰি ৰখাত সহায় কৰে আৰু শৰীৰটো শোধন কৰে। গতিকে আমি এনেকুৱা শাকবিলাক যেতিয়াই সময় সুবিধা পাওঁ তেতিয়াই খাবলৈ চেষ্টা কৰিব লাগে, যাতে আমি বিভিন্ন ধৰণৰ বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰোঁ আৰু আমি হেল্ডি হৈ থাকিব পাৰোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক চেংমৰা শাকৰ লগত অকণমান পৰিচয় কৰাই দিলোঁ। যিসকলে ভালকৈ চিনি পায়, আপোনালোকে কি কি গুণাগুণ জানে সেইখিনি মোক প্লিজ কমেণ্ট কৰি জনাব। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই নিশ্চয় উপকৃত হৈছে। যদি মোৰ ভিডিঅ'টো ভাল লাগে আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, যাতে আহিব লগা ভিডিঅ'সমূহ চাব পাৰে। ষ্টে হেল্ডি, ষ্টে হেপ্পী।